আজি ভিডিঅ'ত আপোনালোকে ঘৰতেনো কেনেকৈ সাবন প্ৰস্তুত কৰিব পাৰি সেই বিষয়ে জানিব লগতে আমাৰ ডাঙৰ ভাইটিয়ে বাইক এখন লৈছে তাকে অলপ দেখাই দিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছো আৰু যদি কোনোবাই নতুনকৈ চাই আছে তেন্তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ আশা কৰো সকলো ভালে আছে মই বৰণলি আপোনালোকৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰো আমাৰ ডাঙৰ ভাইটিয়ে বাইক এখন লৈছে টিভিএছ ৰেইডাৰ বাইকখন কেনেকুৱা লাগিছে জানাবলৈ নাপাহৰিব দেই বাইকখন লোৱাৰ এক্সপেৰিয়েন্সটো আমাৰ বৰ এটা ভাল নহয় ইমান এটা ভাল নালাগিলে যিকি নহওক বাইক ভিনিয়েকৰ দায়িত্ব হিচাপে ফুল টেংকিটো কৰি দিছো আৰু ইয়া তেল ভৰাইছো বাবাছৰখিনি নিজে তেল ভৰাই চলাব লাগিব আৰু প্ৰথম নতুন বাইক বুলি আমি এয়া উপহাৰ দিছো আৰু ঘৰলৈ আমাৰ ঘৰলৈ আনিলে কাৰণে গামোচা এখনো পিন্ধাই দিছো যাতে বাইকখন সদায় ভাল হৈ থাকে ভালকে লগ দিয়ে সুখে দুখে এতিয়া তেনে বলক সাবন প্ৰস্তুত কৰো সাবন মই অমিতাৰ পৰা প্ৰস্তুত কৰিছো আৰু কালাৰটো বহুত বেছি ধুনীয়া আহিছে অমিতা টুকুৰা লৈছো আৰু সাবন বনাবৰ কাৰণে সাবন বেছ পাই হেতু লৈছো এমাজনৰ পৰা আৰু এনেকুৱা সিলিকন ট্ৰে লৈছো এতিয়া সাবন বেছটো সৰু সৰু কিউবত কাটি লৈছো আৰু অমিতা টুকুৰা গ্ৰাইন্ড কৰি লৈছো এতিয়া এইখিনি আমি ডাবল বইলিং মেথডত কৰিম তলত পাত্ৰ এটা পানী গৰম কৰি ওপৰত এই সৰু কেৰাহীখনত গলাম সাবন বেছটো যদি আপোনালোকৰ সিলিকন ট্ৰে নাই তেতিয়া হলে ষ্টিলৰ বাটিটো কৰিব পাৰিব কিছুমানে প্লাষ্টিক বাটিটো কৰিছে কিন্তু মই কৰি পোৱা নাই সেইকাৰণে মই ক'ব নোৱাৰিম প্লাষ্টিক বাটিত কেনেকুৱা নহয় প্ৰথমতে সিলিকনৰ ট্ৰেত এনেকে তেল অলপ হানি লৈছো নাৰিকল তেল আপোনালোকৰ অলিভ অইল নাৰিকল তেল যিকোনো তেল দিব পাৰে আৰু হানি ললে কি হয় সাবন টুকুৰা উলিয়াবলৈ সহজ হয় সেইকাৰণে এনেকে হানি লৈছো সাবন বেছটো গলি যোৱাৰ পাছত গ্ৰাইন্ড কৰি থোৱা অমিতাখিনি এনেকে মিক্স কৰি দিব ধুনীয়াকৈ মিক্স কৰি ল'ব আৰু মিক্স কৰাৰ পাছত আকৌ এবাৰ গৰম কৰি ল'ব গৰম নকৰিলে হয় কিন্তু গৰম কৰিলে বেছি ভাল লাগে আৰু সেইকাৰণে গৰম কৰি লোৱাটো ভাল প্ৰিজাৰ্ভ কৰিবলৈ ভাল হয় এই ধুনীয়াকৈ মিক্স হোৱাৰ পাছত আৰু অকমান গৰম কৰি লোৱাৰ পাছত গৰমে সিলিকনৰ ট্ৰেত আমি সেইখিনি ঢালি দিম ইয়া মই ঢালিছো আপোনালোকে ইচ্ছা কৰিলে ঢালোতে যিটো ফেন ওলাইছে সেই ফেনখিনি টিস্যু এখন লৈ ওপৰৰ পৰা আঁতৰাই দিব পাৰে তেতিয়া দেখিবলৈ ভাল হয় মই যেহেতু কৰা নাই কিন্তু কৰিলে ভাল হয় এতিয়া 2 ঘণ্টা মানৰ পাছত এয়া দেখিছে সাবন টুকুৰাৰ টানো হৈছে আৰু দেখিবলৈ বৰ ধুনীয়া হৈছে একেবাৰে বজাৰত পোৱা সাবনৰ নিচিনাই হৈছে সাবনখিনি হ'বলৈ 2 ঘণ্টা মেক্সিমাম 3 ঘণ্টা সময় লাগে আৰু 3 ঘণ্টাৰ সময়ৰ ভিতৰত হৈ যায় তেন্তে আহো আজি ভিডিঅ'ৰ পৰা আপোনালোকৰ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই আৰু যদি ভাল লাগিলে তেন্তে লাইক কমেন্ট কৰিব আৰু যদি নতুনকৈ কোনোবাই চাইছে তেন্তে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সকলো ভালে থাকক কুশলে থাকক তাৰে কামনাৰে বাই বাই